শ্ৰী হেম বৰুৱা মৰমৰ এয়া মমেডাল জনাই লৈছোঁ আজি বহু দিনৰ মূৰত তোমালৈ চিঠি লিখোঁ বুলি বাহিৰৰ উৰুৱা বতাহজাক আহি মমতাই কোবাইছেহি চাওঁ খিৰিকীখন অলপ জপাই দিওঁ 7 বছৰৰ আগৰ কথাবোৰ তোমাৰ বাৰু মনত আছেনে আমি যে নতুন জীৱনটোৰ পাতনি মেলিছিলোঁ মোৰ গাত সেই অচিনাকি নিচা বাৰু বুলি লাগিছিল সেইদিনা আছিল কাতিৰ কুঁৱলীখনা এটি কোমল পোৱা পদূলিত তলসৰা শেৱালিবোৰ উপচি আছিল আৰু মই তোমালোকৰ ঘৰলৈ নকৈ আহিবৰ দিনা আকাশৰ মেঘৰ মোহনা হালধীয়া জোনৰ নাওখন লৈ আমাক যে ৰিঙিয়াই মাতিছিল তৰাৰ দেশলৈ মই ৰোৱা কঁকালৰ ৰঙা দেহাখনলৈ তুমি বাৰু একেথৰে কিয় চাইছিলা মোৰ কেনে লাগিছিল জানা তুমি যে কোনোবা দূৰ বিদেশৰ স্বপ্নাটোৰ আলোকৰ মানুহ আৰু মই যে এপাহি তলসৰা শেৱালি সেইদিনা মোৰ মন সাগৰত এৰি অহা আৰু আহি পোৱা অনেক ঢৌৰ কঁপনি জানিছিল তোমাৰ জানো সেইবোৰ কথা মনত নাই আমাৰ দেউতাই যে চিঠিত লিখিছিল আৰু তই নতুন ঘৰখনত হাঁহি মাতি থাকিবি সেইবোৰ 7 বছৰৰ আগৰ কথা মোৰ যে সকলোবোৰ পুৰাণৰ সাধু যেন লাগে বুজিছা জেঠমহীয়া দেউতাৰ বছেৰেকীয়া পাৰ হৈ গ'ল তোমাৰ বাবুৰ এতিয়া বৰটো হৈছে তাৰ ওপৰ পাৰি এধানিমান ডালিম গুটি যেন দাঁত আমনি গজিছে সি যে মোক একেবাৰে এৰিলা নিদিয়ে কেতিয়াবা মোৰ যে ইমান খং উঠে তুমি নানি সেইকাৰণে সি বাৰু মোৰ বগা সাজযোৰলৈ একেথৰে চাই থাকে কিয় বজাৰে পৰা এই সাজযোৰ তাৰ চিনাকি সেইবাবে নহয় তোমাৰ বাবুৰ এতিয়া বৰটো হৈছে বুজিছা সি ডাঙৰ হ'লে স্কুলত তাক নাম লগাই দিম সি নথকা সময়খিনি যে মোৰ একেবাৰে বুকুখন উলংঘন কৰিব পাৰে আৰু কি তোমাক ৰিঙিয়াই মাতিম তুমি যিদিনা উলটি আহিবা মোক আগতীয়াকৈ জনাবলৈ নাপাহৰিবা দেই মৰম লোৱা ইতি তোমাৰ মমতা পুনৰ এইবাৰ বুজিছা মাঘৰ মেজিৰ জুইকুৰা বৰ ৰঙা কৰি জ্বলিছিল আইতাৰ কলি ছাগলীজনী দুটা পোৱালি জ্বলিছে এটা সুত বগা আনটো